এই মুহূৰ্তত পুনপিটিকৈ লৈ গৈছো স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ মেলৰ মাজলৈ। জৰিয়তে আজিৰ সাংবাদিক মেলখন আপোনালোকক সম্বোধন কৰিবলৈ মই নিমন্ত্ৰণ কৰি আনিছিলোঁ। আপোনালোকে জানে যে ৰাজ্যখনৰ আৰু বিশ্বৰ শেহতীয়া কোভিডৰ যদি পৰিৱেশ আমি চাওঁ, ইতিমধ্যে সমগ্ৰ বিশ্বত 38,34,300 ব্যক্তিৰ শৰীৰলৈ কোভিড সংক্ৰমিত হৈছিলে আৰু ইয়াৰে 13,00,000 ব্যক্তিয়ে ইতিমধ্যে সুস্থ হৈ ঘৰলৈ উভতি গৈছে আৰু সমগ্র বিশ্বত ৰিকভাৰী পাৰ্চেণ্টেজ 34% বৃদ্ধি হৈছে, অৰ্থাৎ 34% ইজ নাও পাৰ্চেণ্টেজ অফ ৰিকভাৰী এণ্টায়াৰ ৱৰ্ল্ড। আৰু যিটো ডেথ পাৰ্চেণ্টেজ অৰ্থাৎ মৰ্টেলিটি বুলি আমি যি কওঁ, মৰ্টেলিটি 6.92 হৈছেগৈ। 265,244 গৰাকী ব্যক্তিয়ে কোভিডত ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে। ভাৰতত কোভিড আক্ৰান্ত লোকৰ সংখ্যা 50,000 অতিক্ৰম কৰিলে আৰু একেবাৰে শেহতীয়া তথ্য অনুসৰি 53,045 গৰাকী ব্যক্তি এই ৰোগত আক্ৰান্ত হৈছে। আমাৰ ভাৰতবৰ্ষত ৰিকভাৰী পাৰ্চেণ্টেজ 28% আৰু ডেথ পাৰ্চেণ্টেজ 3.37%। আমাৰ অসমত 45 গৰাকী ব্যক্তি এই কোভিড ৰোগত আক্ৰান্ত হৈছে। যোৱাকালিলৈ 34 গৰাকী ব্যক্তি সুস্থ হৈ ঘৰলৈ উভতি গৈছে আৰু আমাৰ অসমত ৰিকভাৰী পাৰ্চেণ্টেজ 75.56%। ইম্পৰ্টেণ্ট পইণ্টটো হ'ল যে গ্ল'বেল ৰিকভাৰী পাৰ্চেণ্টেজ ইজ 34, নেশ্যনেল ৰিকভাৰী পাৰ্চেণ্টেজ ইজ 28 আৰু অসমৰ ৰিকভাৰী পাৰ্চেণ্টেজ 75.56%। অৰ্থাৎ এই মুহূৰ্তলৈকে 76% প্ৰায় ৰিকভাৰী ৰেটেৰে আমি সৰ্বভাৰতীয় এভাৰেজৰ কৈ আমি বৰ্তমানলৈকে ভাল কৰি থাকিব পাৰিছোঁ। আৰু আমাৰ ৰাজ্যত এজন লোকৰ মৃত্যু হৈছিলে আৰু আমাৰ মৰ্টেলিটি পাৰ্চেণ্টেজ ইজ 2.22%। আমাৰ বাবে এটা সুখৰ খবৰ যে প্ৰথমগৰাকী পেচেণ্ট যিগৰাকীৰ কৰ্কট ৰোগতো আক্ৰান্ত হৈছিল, এটা অত্যন্ত দীঘলীয়া চিকিৎসাৰ পিছত যোৱা পৰহি দিনাখন তেখেতক আমি শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা মুকলি কৰি দিবলৈ সক্ষম হওঁ।